হেল্ল' নমস্কাৰ সকলোকে, নমস্কাৰ। বহুত দিনৰ পিছত আজি আমি আকৌ আপোনালোকৰ মাজলৈ এটা চেলেঞ্জ ভিডিঅ' লৈ আহিছোঁ। আজি চেলেঞ্জত আছে পঁইতা ভাত। পঁইতা ভাত, পঁইতা ভাত, এয়া পঁইতা ভাতৰ লগত আমি কি কি লৈছোঁ দেখাই দে। এয়া দেখিছে, পঁইতা ভাত লৈ লৈছোঁ। এয়া দুজনীয়ে লৈ লৈছোঁ পঁইতা ভাত, আৰু লগত আছে এইটো হ'ল বিলাহী চাটনি, আৰু এয়া আলু পিটিকা, আৰু এয়া বেঙেনাৰ পোৰা চাটনি। ইয়াত আছে আপোনাৰ ভাজিত অমিতা, চয়াবিন, আলু, আৰু এয়া হ'ল আমৰ আচাৰ, এয়া নিমখ আৰু মিঠাতেল অলপ লৈ লৈছোঁ, এয়া পিঁয়াজ, আৰু কেঁচা জলকীয়া, নেমু, আৰু একে মোৰ ইয়াতো একে আছে, দুজনীয়ে দুখন প্লেটত লৈ লৈছোঁ। এয়া দেখিছে পইতা ভাতৰ চেলেঞ্জ হ'ব। দে আপোনালোকে দেখা পালে কি কি আছে আমাৰ লগত, এতিয়া আমি ষ্টাৰ্ট কৰোঁ পইতা ভাতৰ চেলেঞ্জ। বহুত ভাল লাগে পইতা ভাতৰ লগত আমি আলু পোৰা মজা ঘৰৰ মাছ পিটিকা হ'ব লাগে, তাও
Dulu bersih nggak? Ini kami ini. Sabar, পইতাভতে চেলেঞ্জত মানে চেলেঞ্জ নহয় কোন প্ৰথমে খাব পাৰে সেইটোৱে ৰাখিছিলোঁ তাইও শেষ কৰিলে খালি লাষ্টত অলপ পানী থাকিলে পানী যাওঁতে পানী দিছিলে আৰু মই আগত শেষ কৰিলোঁ ভাল লাগিলে পইতাভতে খাই ন ভাল বিলাই চাটনিটো বেছি ভাল লাগে চব চবকেইটাই ভাল লাগিছে অসমীয়া মানুহ বুলি ক'লে পইতাভাত আৰু ন আজি ভিডিওটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু আমাৰ চেনেলটোত যদি আপুনি নতুন হয় তেতিয়া আমাৰ ছাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব ভিডিঅ' আৰু এনেকুৱা সহায় কৰিব আগবাঢ়িবলৈ আৰু কেনেকুৱা ধৰণৰ চেলেঞ্জ ভিডিঅ' চাব বিচাৰে আমাক দুজনী কমেণ্ট কৰি জনাব আৰু চেলেঞ্জত পানিছমেণ্ট কেনেকুৱা ধৰণৰ হ'ব লাগে আপোনালোকে কমেণ্ট কৰি জনাব আমি আগৰ ভিডিঅ' কিছুমানত পানিছমেণ্ট কৰিছোঁ আপোনালোকে চাব ভিডিঅ'কেইটা কেনেকুৱা লাগে চাব সেইকেইটা আগৰ ভিডিঅ'কেইটা চাব আমাৰ আৰু এতিয়া আজিলৈ ইমানতে কওঁ আহিম নতুন এটা ভিডিঅ' নতুন এটা চেলেঞ্জ ভিডিঅ' লৈ আৰু ছট পূজা আহি আছে আজিলে বাই বাই।